দীপাৱলী বুলি ক'লে ফটকা আৰু এই ধৰণৰ জলকীয়া, এইবিলাক জলকীয়া ফটকা বুলি কয়। আৰু নৰ্মেল যিটো ফটকা, এই ফটকাটো ফুটাই আচলতে ভাল লাগে দীপাৱলীত। আৰু এইটো এনেকুৱা ধৰণৰ খাওঁ। আৰু ইয়াত কি হয়, শব্দ প্ৰদূষণটো কম হয়, আৰু ডাঙৰ ব্ৰহ্মত যিমান শব্দ প্ৰদূষণ হয় ইয়াত সেই প্ৰদূষণটো বহুত কম হয়। আৰু মেইন কথা হৈ গ'ল কি, এই জলকীয়া বমটো আপুনি বেছি পইচাও নলয়, গতিকে পইচাৰো এটা অপচয়টো বহুত কম হয়। আৰু এই ধৰণে ফুটাই থাকিলে কি হয়, এই ধৰণে আপুনি এপেকেট এনেকুৱা এক পেকেট ফটকা লৈ আহি আপুনি ধৰক কেইটা কেইটা থাকে, মোটামুটি 20টামান থাকে, গতিকে 20 বাৰ আপুনি এনজয় কৰিব পাৰিব। কিন্তু আমাৰ এপেকেট আপুনি বেছি পইচা দি কিনি আনি আপুনি একবাৰ ফুটালে কাম আজৰি। গতিকে সেই দীপাৱলীৰ এনজয়টো মানে আচলতে নাপায়। মেইন এনজয়টো আচলতে ফটকাত, এই ফটকাটোতে আছে। আৰু সৰুকালত ফটকা আমি ফুটাইছিলোঁ, আৰু সেই ফটকা ফুটোৱাৰ এটা যাতে হাতত যাতে ছেফটিৰ কাৰণে, আমাৰ হাতত এটা কি ধৰণে ফটকাটো ফুটাব পাৰে তাৰ ছেফটি আমাক দেখাইছিলে। আৰু সেই ফটকাটোৰ মোৰ টেকনিকটো অকণমান মই আপোনালোকক দেখুৱাম যে ল'ৰা ছোৱালীক আচলতে কি ধৰণে সেই টেকনিকৰ জৰিয়তে এই ফটকাটো ফুটাবলৈ দিব লাগে। কাৰণ মনটোতো সবৰে থাকে, কিন্তু হাতত যদি ইয়াৰ পৰা ব্ৰাছ হৈ আহে, ত' সেই ফটকাৰ যিটো জ্বলোৱাৰ টেকনিক মই অকণমান দেখাইছোঁ আপোনালোকৰ চাগে সৰুকাললৈ হয়তো মনত পৰিব। আৰু কোনে কোনে ফটাইছিলে এই টেকনিকত সেইখিনি মোক জনাবচোন। এতিয়া ফটকাটো এইধৰণে ল'লোঁ, ইয়াৰ প্ৰতিটো ষ্টেপতে আপুনি আমেজ পাব। এতিয়া ফটকাটো ইয়াত ল'ব, ইয়াত ল'লে ফিচিং কৰিলে এই প্ৰতিটো ষ্টেপতে আপুনি ফটকাটো লগাই চিৰি চিৰি কৰাৰ পৰা আপুনি বম ফটালৈকে ফটকাটো আপুনি আমেজ পাব। এতিয়া দেখাই আছে চাব, প্ৰথমতে এডাল এনেকুৱা এডাল বাঁহ এডাল লৈছোঁ, কাঠৰ এটা আচলতে পতি কাঠৰ বিট এটা এনেকুৱা সৰু লৈছোঁ। আৰু আগতেতো আমি বাঁহত কৰিছিলোঁ, বাঁহৰ সেই অৱস্থাটো নাই, গতিকে কাঠৰ বিট এটা লৈছোঁ। আৰু ইয়াত ফালি সোমাবলৈ অসুবিধাৰ কাৰণে মই ছিষ্টেম এটা বনাই দিছোঁ, ইয়াত এটা সৰু এটা ফুটা কৰিছোঁ, আৰু এই ফুটাটোত ফটকাটো এনেকৈ সোমাই দিয়া হ'ব। এই ফুটকাটো ইয়াত সোমাই দিলে, আৰু সোমাই পেলাই আপোনাৰ কেনেকৈ ফুটোৱা হ'ব মই ল'ৰাটোৱে ফুটাব মই দেখাই দিছোঁ। এই ধৰণে তাক বহুতো ছেফটিটো ক'ত আছে, এই ছেফটিটো ফটকাটো ইয়াত আছে, মানুহটো তাত আছে, গতিকে হাতলৈ অহাৰ কোনো, গালৈ অহাৰ কোনো চান্স নাথাকে। আৰু চাই লওক, আৰু এই ধৰণে এই আঁতৰৰ পৰা এবাৰ ল'লে এইটো, এইটো ফটকাটো ফুটাই দিলে, চ' গালৈও নাহিলে। আকৌ এবাৰ মই দেখাই দিছোঁ, ত' এই ফটকাটো ল'লোঁ, আৰু সেই আগৰ সৰুকাললৈ মনত পৰিছে। আৰু এনেকুৱা ধৰণৰ এটা ফটকা ল'লোঁ আৰু এডাল মাৰি, আৰু ইয়াত ফটকাটো মই ইয়াত ধুনীয়াকৈ সোমাই দিলোঁ। সোমাই দিয়াৰ পিছত এইটো ধুনীয়াকৈ ডাই থৈ লাগি গ'ল। এইটো লাগি যোৱাৰ পিছত এই সোমডাল মই এইফালে দিছোঁ, আৰু দিয়াৰ পিছত এগছ বন্তি আৰু মই এতিয়া ইয়াত লৈছোঁ। আৰু ইয়াৰ পৰা লৈ মানুহ আছে নেকি চাই লৈছোঁ, নাই। আৰু ইয়াৰ পৰা লৈ এইটো ইয়াত কৰি লওঁ, এইটো চ' ইয়াত ধোৱাখিনিও, ইয়াত যিখিনি পলিউশ্যন, সেই পলিউশ্যনখিনিও মোৰ গালৈ নাহিলে, আৰু ফিৰিঙতি অহাৰ চান্স যিটো থাকে সেইটোও নাহিলে। চ' এনেকুৱা এটা লৈ আপুনিও সাৱধানমূলকভাৱে আপোনাৰ সন্তানক এই ধৰণে আপুনি ফটকা ফুটাবলৈ দিয়ক, আৰু দীপাৱলী সকলোৰে আনন্দৰে উপচি পৰক। সকলোলৈকে ইউবি লাইভ অসমৰ পৰা হেপী দীপাৱলী। দেৰিকৈ হ'লেও, অকণমান দেৰি হ'ল, গতিকে সকলোলৈকে দীপাৱলীৰ শুভেচ্ছা জনাইছোঁ। শুভ দীপাৱলী, আৰু সাৱধানে দীপাৱলীটো এনজয় কৰক। ধন্যবাদ।